তোমালোকৰ আজি কি ক্লাছ হোৱা নাই নেকি? নাই। কি কাৰণে হোৱা নাই? কাজিয়া লাগিছে। কাৰ কাৰ লগত কাজিয়া লাগিছে? স্যাৰ আৰু তোমালোকক সেইটো কাৰণে পঢ়োৱা নাই কিয়া? ছুটি দি দিলে। মই আহিছোঁ হাল্লা শুনি এম ই স্কুলৰ লগত, এম ই স্কুলৰ ষ্টাফ আৰু হাই স্কুলৰ ষ্টাফ বেলেগ। এতিয়া হাই স্কুলৰ এম ই স্কুলৰ মাষ্টৰখিনি বোলে মাৰিলে, মাৰপিট হৈছে। কোনে মাৰপিট কৰিছে? মাৰপিট হাই স্কুলৰ কৰিছে। এতিয়া কোনে মাৰিছে মইতো শিক্ষকে শিক্ষকৰ লগত কাজিয়া লাগিছে, লাগি পেলাই এতিয়া স্কুলৰ শিক্ষকখিনি গৈছে থানাত কেছ দিবৰ কাৰণে। না আমিতো স্কুলৰ এতিয়া অহা পেহা থকা গাৰ্জেন, স্কুলৰ হিতাকাংক্ষী। এতিয়া স্কুলত যে লিখা পঢ়া নহয় তাৰ কাৰণে বিহেভ ব্যৱস্থা কি কৰা যায় মই তাকেই ৰাইজক কৈ আছোঁ।